খং হৈছে মানুহৰ জীৱনৰ সবাতোকৈ ডাঙৰ শত্ৰু ই এনে এটা শত্ৰু যি আনকটো শান্তিত থাকিব নিদিয়েই নিজৰ মনটোকো শান্তিত থাকিব নিদিয়ে ই খং খঙৰ পৰাই ক্ষোভ ক্ষোভৰ পৰাই হতাশা হতাশাৰ পৰাই সাংঘাটিকভাৱে হিংসাজৰ্জৰ এটা পৰিস্থিতিটো এজন মানুহ গুচি যায় সেইকাৰণে আজিৰ যুগত খং দমাই ৰখাটো যথেষ্ট টান কাম অকণমান চেষ্টা কৰিব শূন্যৰ পৰা এশ নগনি এশৰ পৰা শূন্যলৈ গনিবলৈ চেষ্টা কৰি খং অন্তৰত কমাবলৈ চেষ্টা কৰিব খং নামে চন্দাল তাহানিৰ পৰাই গৈছে কিন্তু খঙে আনজন মানুহক যিমান অতিষ্ঠ কৰে সেই খঙে খং কৰা মানুহজনক বহুত বেছি অতিষ্ঠ কৰে যিমানবোৰ ভাল কাম নষ্ট হয় একমাত্ৰ খঙৰ বাবে হয় সম্পৰ্কবিলাক নষ্ট হয় খঙৰ বাবে হয় গতিকে দুদিনীয়া জীৱন আজি আহিছোঁ কালি আছোঁ পৰহি আছোঁ এদিন গুচি যাম খং কৰি সময়বোৰ নষ্ট কৰাৰ কোনো প্ৰয়োজন নাই খং নামেই চন্দাল গতিকে খং নকৰাকৈ কেনেকৈ থাকিব পাৰি অকণমান সকলোৱে উপায় অৱলম্বন কৰা প্ৰয়োজন বুলি মই ভাবোঁ এটা মিঠা হাঁহি লৈ জীৱন আগবঢ়াই যাওক ধন্যবাদ